Everyone, good morning. My poor Pokom like in the field of Hokka, the Punova Shogan, the Nasa, Kakas out on Food Bessie Palace, Potoman agreed my video di Poporana. Count Kihose, Moon Food Bessie, Mana Durable Hogolo, Lopez Hogol, so Matha Greg Red Hakila as it Indian Man Hole, Tapa Calibra on Valpaso, or would they got to be big like I say? Hey, come a video di Poporana, Babisu as a video upon Valpaso Calibra, have a visit video as Yaram Hokor, then to Kiki Kor Kino Hole in the Kamas Stakorim, or video Hakalka Sadibo, Aru. The Nathan Pivar Shakala Sai Samu video to tell the center subscribe. I got a feel like on the Pisco all great about it. Timber Hibble again, not to be a bit like Sai. Pineki Boru, Aru, Atipoite, Money Gorom Police, Gapa, Humilia Hill, Atipoitokana, Dostab, Bazibo, Tapito, Mepele, Bonaiasu, Mepele Bonaiasu, Colil Motor Alu, Aripine, Kalimarisle, Ha, Hamankoi, Dry Fry Corillo, on Mamanet Hoidisilu, Aripine, Hamankoi, Fry Corillo. আজি ভিডিওটো এনেকে আৰম্ভ কৰিছো আৰু হেকালেকে চাই থাকিব আৰু হেক জনাবা লাপা হৰিব ভিডিওটো চাই কেনেকা পালে বৰ্তমান বনাই আছো খোৱা হোৱাই নে খালি আজি ভিডিওটো হেকালেকে হেক জনাবা লাপা হৰিব ভিডিওটো চাই কেনেকা পালে এভৰিওয়ান উঠনি পা কিন্তু ভিডিও কৰিব নোৱাৰিলু কাৰণ কি হল ইমান মানে কি পাপা গাফালে যেহেতু খবৰ লবলে মানুহ মানে একদম Time in a point into Manu Buddha his eye, her way to look at a palgo like a hole, so video over Takiza, Aroetia, Homo Hose, Ahoita Vazigose, Dutta Solis, so on the Mazar Corribola Asse, Takaola, Melillo Soru, Bazar Corungo, a reman of a video to Saitako, a tipo common video corrido, Dr. Corribola Napalo Homo, so at a Saitako, or Imani Mane Gorom Police, Botor to Ebaboron, Ebaro District of Gugu Gagor Marias, Bazasa Corilongo, Bazar Corim Corimi, Nizuru Kam Takigo Segrin. বহুত দিন কৰা নাই মানে নিজৰ বস্তু সব লাগৰিয়াল বস্তু কিছমান কিনিবলৈ গিয়া আছে আৰু বিকে কামো আছে বাৰু সো সকলোখিনি দেখা থাকি মই কিমান কিমান পাৰো সাইডৰ ভিডিঅ কেকটা অৰ্ডাৰ দিলো ভাগিনজনী কাৰণে কাৰণ তাই কাইলে বৰ্থডে আছে কেকটো অৰ্ডাৰ দিলো Hi, how are you? Hi, I am here. Lunch is ready. Come here. So, hi, my little girl. How are you? Yes, bazaar. Come here. Just today, birthday. How is it? Just today, I don't know. Just Papa got something. Come here. After bazaar, come here. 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 ইমান মানে আমাৰ ঘৰত আলোহি নুগুছা হৈছে ইটো পাছত হিজু ইটো মানুহ মানে আহি অহাজা কৰি আছে পাপা খবৰ লবলে সো হল হা টাইম আধা ঘণ্টা মানে এঘণ্টাই হবই হল আমি 6টা মান বজাতে ঘৰ পাই গলো হি পিনি আৰু বহুতে কমেন্ট কৰি আছে যে ভিডিও দিয়া নাই কিয় আৰু সাবলে ৰৈ আছো বুলি কিন্তু কি হৈছে মই একেবাৰে টাইম পোৱা নাই ভিডিও দিবলে আৰু নিজৰ গাটো বহুত বেছি বেয়া আছিল হেবে ভিডিও দিব পৰা নাছিল আৰু এনে কৈ টাইম উলিয়া মাঝে মাঝে ভিডিও দি থাকি মৰু আপোনালোকে পাহৰি না যাব ভিডিও দিয়া দেৰি হলেও যেতিয়া দিও তেতিয়া চাই দিব আৰু টাইম পালে মানে আৰু ময়ো হয়তো বহুতৰ ভিডিও চিডিও চাব পৰা নাই মানে টাইম পোৱা নাই হেবে আৰু ভুৰেছৰ ধুই প্ৰফেছৰ হিলু আৰু ফুলি পোনা নাই পুৰা টপা টপা হৈ আছো আৰু
সুদর্শনা ওয়ার্ল্ডৰ পৰা কেজমান কাপোৰ অনা হৈছিল পাগতে আনিছিলোঁ বাৰু কিন্তু ভিডিঅ' কৰা নহৈছিল তাত গৈ পিনি আনিছিলোঁ সো আজি দেখাম বাৰু কাপোৰ কিছু কেনেকুৱা হৈছিল সো কাপোৰ কিছু এইকেইযোৰ আৰু অনা আজি এক মাহে হ'ল এক মাহতকৈ বেছি হ'ল কিন্তু কি হ'ল অনলাইনত দিছিলোঁ অনলাইনত ঘৰ আহি পাওঁতে দেৰি হোৱাৰ কাৰণে দোকানৰ পৰাই ল'লোঁ আমি আৰু যেতিয়া পাপাক মেডিকেলত আমি এডমিট কৰিছিলোঁ যোৰহাটত তাৰ আগতেই আনিছিলোঁ কিন্তু মেডিকেলত লাগি থকা হ'ল আৰু বেমাৰৰ কামত লাগি আছোঁ ইটো সিটো সো আপোনালোকক দেখাবলৈও মানে ভিডিঅ'টো দিয়াই নাছিলোঁ বাৰু তথাপিতো দেখাবলৈ টাইম পোৱা নাছিলোঁ মানে ক'বলৈও যিহেতু সকলো বস্তু শ্বেয়াৰ কৰোঁ সেইটো কথা কাৰণে কাপোৰকেইযোৰ শ্বেয়াৰ কৰোঁ বুলি ভাবিছোঁ আৰু যিহেতু তাতে ৰিজনেবল প্ৰাইচত দিয়ে আমি সকলোৱে জানো অনলাইনত আনিছে কিজানি তথাপিতো কি কি কাপোৰ আনিলোঁ তাকে চাওঁ প্ৰথমতে ল'লোঁ এযোৰ মিচিং কাপোৰ এযোৰ বটল গ্ৰীণ হয় আৰু বহুত ধুনীয়া পদ্মিনী সূতাও প্ৰাইচটো 1800 মাজত গেৰ ষ্টাইল আছে এইটো এযোৰ মাজত গেৰ ষ্টাইল আৰু ইয়াৰ ব্লাউজটো চিলাবলৈ দি থোৱা আছে সেইবাবে ব্লাউজৰ পিচটো নাই মোৰ ওচৰত আৰু এখন মেখেলাখন ব্লাউজটো চিলাবলৈ দি থোৱা আছে চিলাই হোৱা নাই আৰু এযোৰ 1800 আছিলে তাৰপিছত এখন আছে টচ মুগা গ্ৰীণ কালাৰ কেচ বচা এখন টচ মুগাৰ চাদৰ হয় এখন লৈছে 1500 আৰু টচ মানে পিয়'ৰ টচ আৰু হেণ্ডলুমত বোৱা হয় তাততো ভিডিঅ' চাই থাকে চাগে সুদৰ্শনা ৱৰ্ল্ডৰ চ' এখন চাদৰ 1500 আৰু এইখন মিক্স টচ মেখেলা 550 লৈছিলে আৰু এখন হৈছে শাড়ী কটনৰ শাড়ী হয় 200 আৰু এই শাড়ীখন দুখন অনা হৈছিলে এখন পিন্ধি ধুলে কাৰণে মই দেখুওৱা নাই কিন্তু কালাৰ নাই যোৱা 200ত বহুত ধুনীয়া এখন শাড়ী দিছে দুখন শাড়ী সেইখন ধুইছে এইখন কিন্তু ধোৱা নাই পিন্ধা নাই মানে কিন্তু কালাৰ নাই যোৱা বহুত ধুনীয়া হয় পিন্ধিবলৈ গৰমত ভাল হয় আৰু এখন এইখন এইখন দেখাব নোৱাৰোঁ আপোনালোকক যিটো ধুই দিলে পুৰণাৰ নিচিনা হৈ গ'ল সেইবাবে আৰু এযোৰ লৈছে মিক্স ট্ৰছ মুগাৰ কাপোৰ আৰু এইখন মেখেলাখন এখন মেখেলাখন হয় আৰু এখন চাদৰখন এখন আৰু ইয়াৰ পটিকেইটা আছে ইয়াত সোমাই আছে পটিকেইটা আচলতে আৰু এইটো ব্লাউজৰ পিচ ব্লাউজৰ হেণ্ডত আহিব এইটো ওপৰত আৰু চাদৰখনৰ এইটো আগটোত আহিব এযোৰ হৈছে মিক্স ট্ৰছ এযোৰ হৈছে 2900 আৰু কাপোৰকেইযোৰ সেইকেইযোৰ কেনেকুৱা লাগিছে জনাব আৰু ৰিজনেবল প্ৰাইচ বহুত ধুনীয়া দিয়ে কাপোৰটো চাই পিনি আৰু আমি বেলেগ দোকানতকৈ তাত কিন্তু সস্তাকৈ পোৱা যায় আমি যোৰহাটৰ শ্ব'ৰুমৰ পৰা আনিছিলোঁ অনলাইনত বুক কৰিছিলোঁ টচ মুগাৰ এযোৰ কিন্তু সেইযোৰ আহি পোৱা দেৰি হোৱাৰ কাৰণে কেঞ্চেল কৰি পিনি নিজে দোকানলৈ গৈ পিনি অনা হ'ল আৰু কাপোৰকেইযোৰ মই আনিবলৈ যোৱা নাছিলে বা গৈছিলে চ' সুদৰ্শনা ৱৰ্ল্ডৰ তাৰ পৰা এইকেইযোৰ কাপোৰ আনিছিলোঁ আৰু ফাৰ্ষ্ট টাইম আনিছোঁ বহুত ধুনীয়া কাপোৰ আহিছে আৰু দামটো ধুনীয়া সেইটো কাৰণে শ্বেয়াৰ কৰি দিলোঁ আৰু এইযোৰ চিলোৱা নাই বৰ্তমান চিলাব লাগিব এযোৰ চিলোৱা নাই এতিয়াতো পিন্ধি যাবলৈ ক'তো হেৰি নাই যিহেতু ঘৰত আৰু লাগি থাকোঁতে গৈছে এইকেইদিন পাপাৰ লগত আৰু ফুৰিবলৈ যাবলৈও এতিয়া তেনেকৈ থাকিলেও যাব নোৱাৰোঁ চ' কাপোৰকেইযোৰ লোৱা হ'ল আৰু তেনেকৈ সিমানেই কাপোৰকেইযোৰ আজি ভিডিঅ'টো বেছি দীঘল কৰি নাথাকোঁ এইখিনি সামৰি দিওঁ কাৰণ এতিয়া মই পাকঘৰলৈও যাব লাগিব নৱ বাৰু বনাইছে তথাপিও নৱ লগত ইটো সিটো কৰি দিব লাগিব আৰু পাপালৈও খোৱা বনাব লাগিব খালেও নাখালেওতো বনাব লাগিবই চ' ভিডিঅ'টো বেছি দীঘল কৰি নাথাকোঁ নতুন এটা ভিডিঅ' সৈতে আকৌ লগ পাম তেতিয়ালৈকে সকলো ভালে কৰিলে থাকক আৰু যদি ভিডিঅ'টো চাই ভাল পায় লাইক কমেণ্ট এণ্ড শ্বেয়াৰ কৰিবলৈ নাপাহৰিব আৰু আজিলৈ বাই বাই